গুড মর্নিং বন্ধু সকল, ইয়াংস্টার পলিটিলে আপনাদের স্বাগত। আজি শিলপলিন তিনিখন সাপ্লাই দিব লাগবে, এখন সাপ্লাই দিম আপনার শিবসাগর, আর দুখন সাপ্লাই দিব লাগবে বরপেটা সিমলাগুড়ি, তাত যাবগে। আর আপনাদের দেখা পাইছে পিছ সাইডে এখন মই এটা শিলপলিন রাখি থাকছো, ইয়েলো কালার শিলপলিন, লং লাস্টিং, আপনার 5 to 6 years গুছি যায়, লাস্টিং বেশিকে করে ইয়েলো কালার শিলপলিন। আর এইখন আপনার লৈছে শিবসাগর যিজন সাবস্ক্রাইবার, তেখেতের নামটো মেনশন করে দিব কৈছিলে ইউটিউবত, মই তেখেতের নামটো মই কৈ দিছো, তেখেতের নামটো হয় রাহুল ফুকন। রাহুল ফুকনে লৈছে শিবসাগর, তেখেতে মোর চ্যানেলটো ভিডিও চাই থাকে, তেখেত মোর চ্যানেলটো সাবস্ক্রাইবার হয়। আর দুখন পঠাবগে লাগিব আপনার বরপেটা, বরপেটার গাড়িত মই উঠাই দিব লাগিব। এতিয়া মই গাড়ি উঠাব কারণে রয়ে আছো আপনার ডিব্রুগড় গাড়িটো উঠাই দিম। ডিব্রুগড় যোনখন গাড়ি আপনার যাব সেইখন মৰাণ আর শিবসাগর হয়ে পেলে যাবগে। শিবসাগরত আপনার সাবস্ক্রাইবারজনে রিসিভ করে লব, গাড়িখনের নাম্বার দিয়ে দিম আর ফোন নাম্বার দিয়ে দিম। এটা গাড়ি আহিবলৈ হৈছে আর 5টা বজাতে যায়, রাতেপা টাইমতে ডাইরেক্ট ডিব্রুগড় পায়গে। ডিব্রুগড় দুলিয়াজান তিনিচুকিয়া এই সাইডেও মই পাল সাপ্লাই পঠাইছো। আর এটা গাড়ি আহি আছে, আপনাদের দেখা পাইছে রাতেপা সোনকালে উঠিবলগিয়া হল পালটো সাপ্লাই দিব কারণে, রাতেপা সোনকালে গাড়িখন যায় আপনার ডিব্রুগড় যায়গে ডাইরেক্ট। আর এটা মই গাড়িখনের উঠাই দিম আর গাড়িখনের নাম্বারটা দিয়ে দিম, ফোন নাম্বারটা দিয়ে দিম, সাবস্ক্রাইবারজনে রিসিভ করে লব। যাকালে তখেতে মোক পেমেন্ট পঠাই দিলে, এটা পালখন মই পঠাব লৈছো। পালখনের সাইজটো আছে আপনার 60 ফুট দীঘল আছে, 33 ফুট বহল আছে। আর বরপেটা পঠাওয়া কিখনের সাইজটো আছে 70x34 আর এখন আছে 80x34। এটা আমার গাড়ি উঠাবলে লৈছো পালখন, এটা গাড়িটা উঠাই দিম পালটো। হ্যাঁ, উঠাই দিল পালখন, আপনাদের দেখা পাইছে হবনে? গাড়িটা উঠাই দিল, আপনাদের দেখা পাইছে গাড়ি গেছেগে। বরপেটা সিমলাগুড়ি পঠিয়া পাল দুখন এটা লোডিং করেছো, আপনাদের দেখা পাইছে পাল দুখনের সাইজটো আছে 70x34, এখন আছে 80x34। আর বরপেটা সিমলাগুড়ি রিসিভ করব, সাবস্ক্রাইবারজনের ঘর হল বরপেটা সিমলাগুড়ি। আর বরপেটা সিমলাগুড়িত প্রথমতে আপনার পঠাব লাগবে নগাঁও, নগাঁওপরে বরপেটা সিমলাগুড়ি যাবগে ডাইরেক্ট, বরপেটা সিমলাগুড়ি গাড়ি পোৱা না যায়। আর এটা মই নগাঁও গাড়ি তুলি দিছো, নগাঁও গাড়ি আকৌ বরপেটা সিমলাগুড়ি যাওয়া গাড়ি উঠাই দিব। আর সাবস্ক্রাইবারজনক ফোন নাম্বারটা দিম, গাড়িখনের নাম্বারটা দিম, তেখেতে কন্টেক্ট করে পেল রিসিভ করে লব। এটা পালটো উঠাই দিছো, আপনাদের দেখা পাইছে নগাঁও, মরিগাঁও, হোজাই, লক্ষিমপুর, ধেমাজি, তেজপুর এই সাইডতো মই পাল পঠাইছো, আপার আসামও পঠাইছো, লড়া আসামও পঠাইছো, দুটা সাইডতে পাল মই সাপ্লাই পঠাই থাকো অর্ডার অনুপাতে। আপনাদের দেখা পাইছে পালটো, এটা আমার গাড়িত উঠাই দিলো। দাদার এজনের ফার্মত যাম, উইন্টারসিজনের বুকিং কেন ম্যানেজমেন্ট করবেন সেটা আপনাদের দেখাম আজি। আর দাদাজনের ফার্মত এটা সোমাইছো, দাদা এজনে পোয়ালি আজি দুদিন হয়েছে, আপনাদের দেখা পাইছে বুডিং করে রাখিছে, উইন্টার সিজনত বুডিংটা কেন করেছে সেইবিলাকও আপনাদের দেখাম। আর আপনাদের দেখা পাইছে কি কোম্পানি করে আছে, সগুনা ফুড, আপনাদের দেখা পাইছে সগুনা কোম্পানি করে আছে, এই 70 কেজি আহে দানাটো সগুনা কোম্পানির, আর এই প্রিস্টার্টার আপনার দানা হয়। আর এটা মই বুডিংটা আপনাদের দেখাব কারণে গৈ আছো, বুডিংটা দেখা পাইছে কেনেকুৱাকে বনাইছে, ইয়াত বস্তা পালটো ইউজ করেছে, বস্তাটো সিলাই লৈ পেলাই পালতে বনাই লৈছে, তেতিয়া টেম্পারেচারটো ভালদরে বনে, যিমানে এটা ডাঠ হব সিমানে ভালদরে টেম্পারেচার বনিব। আর সাইডের পালটো আপনাদের দেখা পাইছে অল্প ফাঁক রাখিছে উপফলপা 1 ফুটমান, এমোনিয়া গ্যাসটা বাইরে লাই যাব কারণে, আজি পোয়ালি 2 দিন হয়ে গেল। আর ভিতর ভালদরে আপনার সিলিং মারি থাকছে উপর, সেটা আপনাদের দেখাই দিম, আপনাদের দেখা পাইছে উপর সিলিং মারি থাকছে, আর সাইডত পাল আপনাদের দেখা পাইছে, আর দাদাক চিনাকি করে দিছো। নমস্কার, মোৰ নাম ভোগেশ্বৰ কোঁৱৰ, দাদা নামটো ভোগেশ্বৰ কোঁৱৰ হয়, দাদাই সগুনা কোম্পানিত কৰি আছে। আজি পোৱালি কেইদিন হৈছে? আজি 2 দিন হৈছে পোৱালি। পোৱালি 2 দিন হ'ল? 2 দিন হ'ল। কিমান পোৱালি দিছে বুলি? পোৱালি এতিয়া 1300 আছে, আজি 1300 পোৱালি দিছে, পোৱালি 1300 দিছে, আজি 2 দিন হৈছে, আপোনালোকে গম পাইছে। ফাৰ্মখন আপোনাৰ দীঘলটো কিমান আছে? দীঘল আছে 90 ফুট আৰু বহল আছে 22 ফুট। বহলটো 22 ফুট। আর গ্যাস বোর্ডারটা আপনি দিয়েছে নাকি? গ্যাস বোর্ডার মানে নিজে লগাই দিছে, নিজে লগাই দিছে, টেম্পারেচার বাড়ির কারণে লগাইছে, এটা গ্যাস বোর্ডার 12টা বাল লগাই দিম, 12টা বাজার গ্যাস বোর্ডার দিয়ে দিই। এটা 200 বাল্ব লগাই দিছো, 200 বাল্ব কেটা দিছে তার বুডিং? 5টাকা আছে, 10টা লগাই দিছো, 5টাকে 200 বাল্ব দিছে, এটা গরমে হয়েছে মানে এটা গ্যাস বোর্ড দরকার নাই, 200 লগাই দিছে ন। এনে গ্যাস তো চলাব গেলে খরচা হয়, কস্টিংটা বাড়ি যায়, টেম্পারেচারটা হয়ে থাকলে প্রয়োজন নাই, প্রয়োজন নাই, এটা কোয়ালিটি বেশিকে ঠোপ ললে লাগে। আর পালখন লগাই দিছে নয়, বস্তা পালো সিলাই লগাই দিছে, এটা মানে বহুত টেম্পারেচার নাই, টেম্পারেচার বহুত বনে হয়, কিনা পালত বহুত ভাল, এটা কিনা পালত ভাল, বস্তা সিলাই দিছে মানে ঘটন পুরো হিট করে রেখেছে, হিট করে রেখেছে হয়, তাহলে পালটো যেমন ডাঠ হয় ভালদরে টেম্পারেচারও বনিব, এটা বুডিংটো টেম্পারেচার মানে পোয়ালি অবস্থা 32 বা 34 মান রাখবেন ভাল হয়, পোয়ালিটো পুরো কমফর্টেবল ফিল করবো, দানা পানি ভালদরে খাব,
আৰু টার্বো ফিডাৰ লগাই থৈছে আপোনালোকক দেখাই দিছো মাঝে মাঝে বস্তা পাই দিছে বস্তা ওপৰত দানাটো দিছে আৰু পেপাৰ পাই ৰাখিছে পেপাৰটো অহাকালিলত আপোনাৰ উঠাই দিব ন উঠাই দিম অহাকালিলত পেপাৰটো উঠাই দিব পেপাৰটো তিনিদিন লাগে ৰাখিব লাগে তাতকৈ ওপৰ ৰাখিব নালাগে পেপাৰটো বেছি দিন ৰাখিলেও কি হয় ডপিংটো পেপাৰটোৰ ওপৰত যদি বেছিকৈ হৈ যায় পোৱালিটোৱে তলফালৰ পৰা আপোনাৰ ঠাণ্ডা পায় আৰু পেপাৰটো চেঞ্জ কৰি থ'ব লাগে বেছিকৈ ডপিং হৈ যোৱা পেপাৰটো হ'ল চেঞ্জ কৰি থ'ব লাগে তেতিয়া পোৱালিবিলাকে ঠাণ্ডা নাপায় আৰু ডপিংটো বেছিকৈ কৰে ডিংকা ওচৰত আপোনালোকে চাব এতিয়া ডিংকা ওচৰত পানীটো খায় খাই লৈ পেলাই আপোনাৰ ডপিংটো বেছিকৈ কৰে য'তে মুৰ্গীয়ে আপোনাৰ পানী খায় ত'তে ডপিং কৰে সেইকাৰণে ডিংকা ওচৰত বেছিকৈ ডপিং হৈছে আৰু ডিংকা ওচৰৰ আপোনাৰ পেপাৰটো অলপ উঠাই উঠাই দিব লাগে আৰু লাইটবিলাক কিমান হাইটত লগাইছে আপোনালোকক দেখাই দিছোঁ 200 পাৰ বাল্বটো আপোনালোকে দেখা পাইছে ডেৰ ফুটমানহে দিছে হাইটটো তেতিয়া পোৱালিটোৱে টেম্পাৰেচাৰটো পাব পোৱালিটোৱে হিটটো লৈ পেলাই আঁতৰি যাব আৰু যদি আপোনালোকে লাইটটো বেছিকৈ ওপৰত লগাব তেতিয়া পোৱালিটো বেছিকৈ থোপ ল'ব বেছিকৈ থোপ ল'লে আপোনাৰ কি হ'ব যোনবোৰ উইক পোৱালি সেইবোৰ তলত আপোনাৰ দবি পেলাই মৰি যাব লাইটটো সেইকাৰণে তলত লগাব লাগে তলত লগালে আপোনাৰ হিটটো পাই পেলাই পোৱালিটো আঁতৰি দিব আৰু দানা খাব পানী খাব আৰু গেছ বৰ্ডাৰটো কিমান হাইটত লগাইছে সেইটো মই আপোনালোকক দেখাই দিছোঁ গেছ বৰ্ডাৰটো বেছি হাইটত দিয়া নাই গেছ বৰ্ডাৰটো আপোনাৰ হাইটটো দিছে 2.5 ফুট হাইট দিছে আপোনালোকে দেখা পাইছে ইয়াৰ পৰা ওপৰলৈকে 2.5 ফুট দিছে বেছি ওপৰত লগালে গেছটো বেছিকৈ খৰচা হ'ব আপোনাৰ গেছটো বেছিকৈ আপোনাৰ পুৰিব লাগিব হিট কৰিবৰ কাৰণে তলত দি দিলে এটা কাৰণে ভাল হয় পোৱালিটো হিট ল'ব হিট লৈ পেলাই আঁতৰি গুচি যাব এতিয়া গেছ বৰ্ডাৰটো লগোৱা নাই এতিয়া 200 পাৱাৰ বাল্বতে টেম্পাৰেচাৰটো বনি আছে গেছ বৰ্ডাৰটো এনেই চলাব গ'লে গেছৰ যথেষ্ট দাম হয় আপোনাৰ কষ্টিংটো বহুত হৈ যাব পলিটিক্স সবচে ইম্পৰ্টেণ্ট বস্তু হ'ল কষ্টিংটো কমাব লাগিব তেতিয়াহে প্ৰফিটটো দেখা পোৱা যায় যদি কষ্টিংটো কমাব নোৱাৰিব তেতিয়া প্ৰফিটটো কম হ'ব আৰু গেছ বৰ্ডাৰটো মই দেখাই দিছোঁ আপোনালোকে দেখা পাইছে ইয়াতে গেছটো জ্বলে এতিয়া অফ কৰি ৰাখিছে আৰু পোৱালিবিলাক খেদিবৰ কাৰণে বাহিৰৰ ফালৰ পৰাই আপোনাৰ পালটো লৰাই দিয়ে তেতিয়া পোৱালিটো ইফালে ইফালে গুচি যায় আপোনালোকে দেখা পাইছে ভিতৰত সোমাবলৈ কোনো দৰকাৰ নাই পালটোত বাহিৰৰ ছাইডৰ পৰা কোবাই দিলেই হৈ গ'ল পোৱালিটো একেবাৰে খেদি থাকিব লাগে খেদি থাকিলে তেতিয়া আপোনাৰ দানাটো ইনটেক কৰিব পানীটো ইনটেক কৰিব তেতিয়া বডি ৱেটটো ফাষ্ট আহিব পোৱালিটো থোপ ল'বলৈ দিব নালাগে থোপ ল'বলৈ দিলে আপোনাৰ দানা পানী নাখাব তেতিয়া আপোনাৰ পোৱালিটো কি হ'ব যিটো গ্ৰুথ আহিব লাগে 7 ডেজত সেই গ্ৰুথটো নাহিব মানে পোৱালিটো ডিষ্টাৰ্ব কৰি থাকিলে দানা পানীটো খাব আৰু বডি গ্ৰুথটো ফাষ্ট পোৱা যায় আৰু 3 দিনৰ পিছত পেপাৰটো উঠাই দিব লাগে পেপাৰটো উঠাই নিদিলে পোৱালিটো ঠাণ্ডা পায় সেইটো আপোনালোকে গম পাইছে আৰু পেপাৰটো উঠাই দিয়াৰ পিছত মানে তলত যোনটো ভুচি সেই ভুচিটো ডাঠ ৰাখিব লাগে ঠাণ্ডাকালি 3 ইঞ্চি ডাঠ লাগে তাতকৈ পাতলা হ'লে আকৌ পোৱালিটো তলফৰ ঠাণ্ডা পাব ভুচিটো আপোনালোকে 3 ইঞ্চি ডাঠ ৰাখিব মেডিচিনবিলাক আপোনালোকক দেখাই দিছোঁ এইটো হ'ল ইলেক্ট্ৰলাইট ইলেক্ট্ৰলাইটটো দিনপক্ষত ইউজ কৰিব লাগে ইলেক্ট্ৰলাইটটো ইউজ কৰিলে পোৱালিটোৱে যেতিয়া ইলেক্ট্ৰলাইটৰ পানীটো খাব তেতিয়া সিহঁতৰ দেহটোত আপোনাৰ এনাৰ্জিটো পাব মানে উইক ছিক্সবিলাক আপোনাৰ ষ্ট্ৰং হৈ যায় সেইটো কাৰণে ইলেক্ট্ৰলাইটটো ইউজ কৰিব লাগে এইটো চগুনা ব্ৰেণ্ড আপোনালোকে দেখা পাইছে লিখা আছে চগুনাৰ বহুত আপোনাৰ নিজৰ প্ৰডাক্ট আছে আপোনাৰ ইকুইপমেণ্টটো নিজৰ প্ৰডাক্টৰ আছে আপোনাৰ মেডিচিনো বহুত বনায় আপোনালোকে দেখা পাইছে এইটো চুজি ইলেক্ট্ৰল আপোনালোকে দেখা পাইছে নামটো এইটো আপোনাৰ ইউজ কৰিব লাগে 1 গ্ৰাম 2 লিটাৰ পানীত দিনপক্ষত ইউজ কৰিব লাগে এইটো ইলেক্ট্ৰলাইটটো ৰাতিপক্ষত ইউজ কৰিলে আকৌ বডিটো ঠাণ্ডা লগাই দিব সেইটো কাৰণে দিনপক্ষত ইউজ কৰিব লাগে ইলেক্ট্ৰলাইট আকৌ দেখাই দিছোঁ এইটো চুজি বিপ্লেক্স আপোনালোকে দেখা পাইছে এই মেডিচিনটো ইউজ কৰিব লাগে পৰিমাণটো কিমানকৈ সেইটো আপোনালোকক কৈ দিছোঁ 10 গ্ৰাম 2600 আপোনালোকে দেখা পাইছে মানে 6 হ'ব হ'লে 10 গ্ৰাম আপোনাৰ 2012 ইউজ কৰিব লাগে এই মেডিচিনটো ইউজ কৰিব লাগে মৰ্টেলিটি যদি ষ্টাৰ্টিং হৈ যায় তেতিয়া এই মেডিচিনটো লগাই দিব লাগে মৰ্টেলিটিটো ৰাখিব আৰু বডি ৱেটটো আহে এই মেডিচিনটো ইউজ কৰিলত চুজি বিপ্লেক্স এইটো আপোনালোকে দেখা পাইছে আৰু এটা মেডিচিন আছে সেইটো আপোনালোকক দেখাই দিছোঁ এইটো হ'লে এণ্টিবায়'টিক আপোনালোকে দেখা পাইছে নিডক্স 10 ভেট এইটো ইউজ কৰিব লাগে 1 গ্ৰাম 10 লিটাৰ পানীত আৰু এইটো 3 দিন ইউজ কৰিলে হৈ গ'ল এইটো 24 ঘণ্টাৰ কাৰণত দিব লাগে নন ষ্টপ এই এণ্টিবায়'টিকটো ইউজ কৰোঁতে পানী যিটো ৱাটাৰ ক্লিন কৰা মেডিচিন ইউজ কৰা হয় ৱাটাৰ চেঞ্জাৰ এইটো ইউজ কৰিব নালাগে নহ'লে আপোনাৰ কি কৰিব এণ্টিবায়'টিকৰ যিটো আপোনাৰ পাৱাৰ থাকে পাৱাৰটো কাটি পেলাব ইয়াৰ পাৱাৰটো কিমান আছে আপোনালোকক দেখাই দিছোঁ 100 MGA দেখা পাইছে আপোনালোকে পাৱাৰটো পানীটো চেনিটাইজাৰ ইউজ নকৰাকৈ এণ্টিবায়'টিক দিব লাগে তেতিয়া এণ্টিবায়'টিকটো প্ৰপাৰলি কাম কৰিব আৰু আপোনালোকে এতিয়া দেখা পাইছে 6টোৱে ধুনীয়াকৈ পানী খাই আছে দানা খাই আছে টার্বোফিডাত ফিডিংটো বহুত ধুনীয়া কৰে আপোনালোকে দেখা পাইছে কি ধুনীয়া ফিডিং কৰিছে টার্বোফিডাত টার্বোফিডাটো লগাই দিলে পোৱালিটো সৰু ডাঙৰ নহয় মানে পোৱালিটো একেৰাগি হয় সেইকাৰণে টার্বোফিডাটো ইউজ কৰিব লাগে এতিয়া টার্বোফিডাটোৱে কিমান ধুনীয়া ফিডিং কৰিছে ওচৰৰ পৰা আপোনালোকক মই দেখাই দিছোঁ এইটো চগুনাৰ নিজৰ প্ৰডাক্ট হয় নহয় জানো নিজৰ প্ৰডাক্ট অঁ আপুনি চগুনা কোম্পানীৰ পৰা লৈছে চগুনা কোম্পানীৰ পৰা লৈছে দাদাই চগুনা কোম্পানীৰ পৰা লৈছে চগুনা কোম্পানীৰ ফালৰ পৰাই টার্বো ফিডাৰটো দিয়ে গেছ বৰ্ডাই চগুনা কোম্পানীৰ পৰাই লৈছে আপোনালোকে দেখা পাইছে এইটো কোম্পানীৰ ফালৰ পৰাই দিছে দাদাক চগুনা কোম্পানীৰ আণ্ডাৰত কৰি থকাসকলে ইকুইপমেণ্টবিলাক চগুনা কোম্পানীৰ পৰাই ল'ব পাৰে কিন্তু প্ৰডাক্টবিলাকৰ অলপ দামটো বেছি হয় দামটো কেলৈ বেছি হয় কোৱালিটি প্ৰডাক্ট দিয়ে আপোনাৰ বহুত হাই কোৱালিটি প্ৰডাক্ট দিয়ে প্লাষ্টিকটো মানে বহুত ভাল
বাহিৰত আপোনাৰ চগুনা প্ৰডাক্ট কিনিবলৈ নাপায়। যিসকলে কণ্টেক্ট ফাৰ্মিং কৰি আছে সেইসকলে আপোনাৰ চগুনা প্ৰডাক্টটো আপোনালোকে ল'ব পাৰিব। এক্সট্ৰাকৈ আপোনালোকে বাহিৰত কিনিব নাপায়, কিন্তু চগুনাই বাহিৰত ডিলাৰশ্বিপ নিদিয়ে, কণ্টেক্ট ফাৰ্মিং কৰি থকা ফাৰ্মাৰসকলকে দিয়ে। আপোনালোকক মই দেখাই দিছোঁ ওচৰৰ পৰা, তাৰো ফিডাৰটো আপোনালোকে দেখা পাইছে কিমান কোৱালিটিটো ভাল, কিমান মোটা আপোনালোকে দেখা পাইছে, প্লাষ্টিকৰ কোৱালিটিটো বহুত ভাল। আৰু তলফালে আপোনাৰ তাৰো ফিডাৰটোত নট থাকে, আপোনালোকে দেখা পাইছে নট ছিষ্টেম হয় ফিডাৰৰ গতে। কিছুমান তাৰো ফিডাৰ থাকে হেঁচা মাৰি পেলাই লগাই দিয়া থাকে, সেইটো আপোনাৰ কি হয় এই দাঙি দিব হ'লে বাৰ্কেটটোত তলফালে ঢাকনাখন এৰি এৰখাই যায়। এই নট ছিষ্টেম থাকিলে আপোনাৰ তললৈ আপোনাৰ এৰখাই নপৰে, সেইটো কাৰণে ভাল হয়। তাৰো ফিডাৰটো আপোনাৰ চগুনা কোম্পানী ক'ব গ'লে বহুত আপোনাৰ ভাল প্ৰডাক্ট মই দেখা পাইছোঁ। উইণ্টাৰ ছিজনত আপোনাৰ ইম্পৰ্টেণ্ট বস্তুটো হ'ল আপোনাৰ টেম্পেচাৰ মেনেজমেণ্ট। আপোনাৰ টেম্পেচাৰটো যদি বুডিঙত ভালকৈ যদি আপোনালোকে মেনেজমেণ্ট কৰিব পাৰে তেতিয়া পোৱালিত আপোনাৰ প্ৰব্লেম নাহে। যদি টেম্পেচাৰ ভালদৰে মেনেজমেণ্ট কৰিব নোৱাৰিব তেতিয়া পোৱালিটো থোপ ল'ব, থোপ লৈ পেলাই উইক পোৱালিবোৰ মৰিব। তাৰপিছত আপোনাৰ আৰু এটা প্ৰব্লেম আহি যাব, পোৱালি আপোনাৰ চিআৰডি প্ৰব্লেম আহি যাব। সৰু অৱস্থাত যদি সিহঁতি বুডিঙত যদি ঠাণ্ডা পাব নহয় পিছলৈ আপোনাৰ বাৰটোত প্ৰব্লেম আহি যায়। আপোনালোকে টেম্পেচাৰটো বুডিঙত বনাব নোৱাৰিব, 32-33 দিনতো আপোনাৰ প্ৰব্লেম আহি যায়। আৰু এটা কথা লক্ষ্য কৰিব লাগে, এমুনিয়া গেছটো যে বুডিংটোৰ ভিতৰত নহয়, এমুনিয়া গেছটো নিজে আপোনালোকে অনুমান কৰিব লাগিব। এমুনিয়া গেছটো যেতিয়া বেছিকৈ বুডিংটো হৈ যায় তেতিয়া আপোনাৰ নাকত অলপ ধৰিব আৰু চকুটো পৰিব বেছিকৈ যদি আপোনাৰ এমুনিয়া গেছটো হৈ যায়, সেইটো নিজে আপোনালোকে অনুমান কৰিব লাগিব। আৰু দিনৰ পৰীক্ষত কি কৰিব লাগিব, সম্পূৰ্ণৰূপে এইটো যে ক্লোজ কৰি থৈছে এইটো ক্লোজ কৰি থাকিব নালাগিব। দিনৰ ৰ'দ দিলে অলপ ছাইডৰ এইটো নমাই পেলাই ফাক কৰি দিব লাগিব যাতে এমুনিয়া গেছটো বাহিৰত ওলাই যায়। আৰু ৰাতি হ'লে যেতিয়া ঠাণ্ডাটো বেছিকৈ আহিব তেতিয়া আপোনাৰ এইটো লগাই দিব লাগে। আৰু অলপ অলপ ফাক ৰাখিছে আপোনালোকক দেখাই দিছোঁ, এমুনিয়া গেছটো বাহিৰত যাবৰ কাৰণে আৰু অক্সিজেনটো ভিতৰত আহিবৰ কাৰণে। যেতিয়া গেছ বৰ্ডাৰ জ্বলোৱা হয় তেতিয়া অক্সিজেনটো ইয়াত পুৰি পেলাই গেছে, এই ফাকটো থাকিলে আপোনাৰ অক্সিজেনটো ভিতৰলৈ সোমাই আহিব, তেতিয়া পোৱালিটো এছাইটিছ প্ৰব্লেমত নপৰে। যদি আপোনালোকে একেবাৰে ক্লোজ কৰি দিব, অলপো ফাক নাৰাখিব, তেতিয়া এছাইটিছ প্ৰব্লেমত পৰিব। এছাইটিছ প্ৰব্লেমটো হ'ল আপোনাৰ পেটৰ ভিতৰত পোৱালিটো আপোনাৰ পানী জমা হ'ব, পানী জমা হৈ পেলাই পোৱালিটো আপোনাৰ মৰ্টেলিটি হ'ব। আৰু গেছটো যদি বেছিকৈ বুডিঙত হৈ যায় আৰু এটা প্ৰব্লেম আহি যাব, পোৱালিটো আপোনাৰ ফূৰ্তি নাইকিয়া হৈ যাব। পানা পানী যিমান ইনটেক কৰিব লাগে আপোনাৰ ইনটেক নকৰিব যদি বুডিংটোত বেছিকৈ গেছ হৈ যায়। মানে এমুনিয়া গেছটো নিজে আপোনালোকে অনুমান কৰিব লাগিব, দিনৰ পক্ষত মানে ছাইডৰ পালটো অলপ ডাউন কৰি পেলাই গেছটো ৰ'দ দিলত মানে উলিয়াই দিব লাগিব। আৰু ৰাতি যেতিয়া ঠাণ্ডাটো আহি যাব তেতিয়া আকৌ মানে বুডিংটো আকৌ ক্লোজ কৰি দিব লাগে। আৰু অলপ অলপ ফাক ৰাখিব লাগিব, সেইটো আপোনালোকক কৈ দিছোঁ। ফাক নাৰাখিলে কিন্তু ছিক্সত পিছতহে আপোনালোকে প্ৰব্লেমবোৰ দেখা পাব, প্ৰথমতে আপোনালোকে প্ৰব্লেম দেখা নাপায়। পিছত আপোনাৰ যেতিয়া পোৱালিটো ডাঙৰ হৈ গৈ থাকিব তেতিয়া আপোনাৰ প্ৰব্লেমৰ সন্মুখীন হ'বলগীয়া হ'ব। সেইকাৰণে এমুনিয়া গেছটো বুডিঙত হ'ব দিব নালাগে, এমুনিয়া গেছটো বুডিঙত নহ'বৰ কাৰণে আপোনালোকে এই ফাকবিলাক অলপ ৰাখিব। এতিয়া দাদাই কেনেকৈ ফাক ৰাখিছে আপোনালোকে দেখা পাইছে, অলপ অলপ ইয়াত অক্সিজেনটো সোমাই আহিব আৰু এমুনিয়া গেছটো বাহিৰত ওলাই যাবগৈ। টেম্পেচাৰটো ডাউন হ'লত গেছ বৰ্ডাৰটো লগাব লাগে, তেতিয়া আপোনালোকে গেছ বৰ্ডাৰটো আপোনাৰ খৰচাটো কমাব পাৰিব। যদি আপোনালোকে নন ষ্টপ যদি গেছ বৰ্ডাৰ লগাই থ'ব তেতিয়া কষ্টিংটো বহুত বাঢ়ি যাব। এটা গেছৰ ক'ব গ'লে এতিয়া 1200 টকা প্লাছ হৈ গ'ল, জেগাই জেগাই আপোনাৰ 1250 টকালৈকে হৈ গ'ল এটা গেছৰ দাম। গেছৰ মূল্য বহুত বাঢ়ি গৈছে ক'ব গ'লে, সেইটো কাৰণে কষ্টিংটো কমাবৰ কাৰণে মেনেজমেণ্টটোৰ ওপৰত বহুত মানে আপোনাৰ গুৰুত্ব দিব লাগিব। মানে পোলট্ৰি ফাৰ্মত মানে প্ৰফিট কৰিবলৈ আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু হ'ল আপোনাৰ মেনেজমেণ্ট। চগুনা পোৱালিটো হ'ল আপোনাৰ নন কপ পোৱালি, নন কপ পোৱালিটোত অলপ হিটটো বেছিকৈ লাগে, আৰু কপ 400 পোৱালিটোত বা কপ 430 ৱাইট অলপ হিটটো কম লাগে। প্ৰায় 30 টেম্পেচাৰ বনাই দিলেও আপোনাৰ কপ পোৱালিত আপোনাৰ চলি যায়, কিন্তু আপোনাৰ নন কপ পোৱালিত টেম্পেচাৰটো 32 বা 34 লাগে। টেম্পেচাৰটো অলপ বেছিকৈ লাগে, মানে ইহঁতৰ বডিটো অলপ ঠাণ্ডা কপতকৈ ক'ব গ'লে, সেনেকৈ টেম্পেচাৰটো বেছি লাগে। পোৱালিটো এতিয়া খেদি আছে আপোনালোকে দেখা পাইছে, মানে ডিষ্টাৰ্ব কৰি থাকিব লাগিব। ডিষ্টাৰ্ব কৰি থাকিলে দানা পানী সিহঁতি খাব, নহ'লে আপোনাৰ থোপ লৈ থাকিব। আৰু পেপাৰটো পাৰিলত আপোনালোকে 3 দিনতকৈ ওপৰত ৰাখিব নালাগে, মানে নাড়ীটো শুকোৱাৰ পিছত আপোনাৰ পেপাৰটো উঠাই দিব পাৰে। নাড়ীটোত মানে সেই ধূলিটো নালাগিবৰ কাৰণে পেপাৰটো পৰা হয়, যোনটো তলত ভুচি দিয়া আছে ধানৰ বাকলি তাৰপৰা ধূলিটো যদি এটা নাড়ীটোত লাগি যায়, নাড়ীটো সৰু অৱস্থাত কেঁচা থাকে, তাত ইনফেকশ্যন হৈ যাব আপোনাৰ, সেইটো কাৰণে পেপাৰটো পাৰিব লাগে। আৰু নাড়ীটো শুকোৱাৰ পিছত কোনো প্ৰব্লেম নাই। এতিয়া মই পোৱালি এটা ধৰি লৈ পেলাই আপোনালোকক মই দেখাই দিম নাড়ীটো শুকাইছেনে না শুকোৱা ইহঁতৰ। আপোনালোকে দেখা পাইছে আজি 2 দিন হৈছে, 2 দিন হোৱা পোৱালিয়ে নাড়ীৰে শুকাই গ'ল, নাড়ীটো নাই ক'ব গ'লে শুকাই গ'ল। মানে এণ্টিবায়'টিকটো ইউজ কৰিলে নাড়ীটো সোনকালে শুকাই যায়। আপোনালোকে এণ্টিবায়'টিক ইউজ কৰিব পাৰে, এণ্ড্ৰডেক কৰিব পাৰে, নিউৰডক্স কৰিব পাৰে, আৰু এটা আপোনালোকে কৰিব পাৰে লিগজেন ইউজ কৰিব পাৰে। পোৱালি অৱস্থাত আপোনালোকে 3টা ড'জ লগাই দিব লাগে। 3টা ড'জ লগাই দিয়াৰ লগে লগে আপোনাৰ এটা য়কটো গলি যাব আৰু এটা নাড়ীটো শুকাই যাব, তেতিয়া পোৱালি মৰ্টেলিটিটো ৰখি যাব। যদি আপোনালোকে এণ্টিবায়'টিকটো ইউজ নকৰিব তেতিয়া পোৱালি আপোনাৰ মৰ্টেলিটি হৈ থাকিব। মৰ্টেলিটি হোৱা দেখিলে আপোনালোকে এণ্টিবায়'টিক ইউজ কৰি দিব, মৰ্টেলিটিটো ৰখি যাব। বুডিংটো ভিতৰত নোসোমোৱাকৈ আপোনালোকে পোৱালিটো খেদিব হ'লে আপোনালোকে বাৰী এডাল ল'ব, দেখা পাইছে বাৰীডালৰ আগত কেৰিবেগ এটা বান্ধি লৈছে, বা কেৰিবেগ বান্ধি ল'ব পাৰে, আপোনাৰ কাপোৰ বান্ধি ল'ব পাৰে, জোকাই দিলত পোৱালিটো ইফালে ইফালে গুচি যাব। তেতিয়া আপোনাৰ বুডিংটো ভিতৰত সোমাই থাকিব নালাগে। বুডিংটো ভিতৰত সোমালে এটা প্ৰব্লেম হয়, সেইটো আপোনালোকক কৈ দিছোঁ, সৰু অৱস্থাত পোৱালিটো দৌৰ মাৰি পেলাই আহি পেলাই আপোনাৰ ভৰি তলতে সোমাই দিয়ে।
গছকত আপোনাৰ পোৱালি মৰ্টেলিটি হৈ যাবলৈ আছে, সেইকাৰণে আপোনালোকে বাহিৰৰ পৰাই মেনেজমেণ্টটো কৰিব লাগে। ছিক্স ডিংকাৰবিলাক আৰু টাৰ্বো ফিডাৰবিলাক দেখা পাইছে ৰাউণ্ডকৈ লগাইছে, ৰাউণ্ডকৈ লগোৱা কাৰণত বাহিৰৰ ফালৰ পৰা আপোনাৰ দানা পানীটো দিব পাৰে, ভিতৰলৈ নগ'লেও হয়। আৰু মাজত দুটা দি থৈছে ডিংকাৰ, সেই দুটা ডিংকাৰ কাৰণত সোমাবলৈ হৈ যায়। আপোনালোকক কৈ দিছোঁ যোনটো ছিক্স ডিংকাৰ ইয়াত এটা বৰ্ডিঙত 10টাকৈ লগাই থৈছে আৰু ইটো বৰ্ডিঙতো 10টাকৈ লগাই থৈছে, আৰু টাৰ্বো ফিডাৰটো ইয়াত 5টা লগাই থোৱা আছে, এইটোত 5টা আছে আৰু এইটোত 5টা আছে। আৰু এতিয়া পেপাৰ ফিটিঙো কৰাই আছে, আপোনালোকে দেখা পাইছে এইটো পেপাৰ ফিটিং হয়। পেপাৰ ফিটিংটো কৰাব লাগে দুদিনলৈকে, তাৰপিছত আপোনাৰ পেপাৰ ফিটিঙৰ প্ৰয়োজন নাই। পেপাৰ ফিটিংটো বেছিদিন কৰাই দিলে এটা প্ৰব্লেম আহে, এটি লেতেৰা খায়, লেতেৰা খালে ইকলাই প্ৰব্লেম আহে পিছলৈ, আৰু কক্সিডিচিছো আহিব পাৰে। সেইটো কাৰণে পেপাৰটো চাফা কৰিব লাগে, চাফা কৰি পেলাইহে দানাটো দিব লাগে, আৰু দুদিনতকৈ ওপৰত খুৱাব নালাগে। দুদিন খুৱাই দিলত আপোনাৰ যিবিলাক উইক ছিক্স থাকে সেইবিলাক আপোনাৰ ষ্ট্ৰং হৈ যায়। আৰু টাৰ্বো ফিডাৰত এতিয়া দানাটো খাই আছে দেখা পাইছে, সেইটো এক্সট্ৰাকৈ মানে লগাব লাগে উইক ছিক্সৰ কাৰণত। আপোনাৰ দানাটো আপোনালোকে মেলি পেলাই নিদিব, থোপাই পেলাই দিব, তেতিয়া দানাটো আপোনাৰ ৱেষ্ট নকৰে। দানাটো যদি আপোনালোকে গোটেইখনে মেলি দিব তেতিয়া মানে কি হয়, পেপাৰৰ তলত সোমাই পেলাই দানাটো বহুত আপোনাৰ লোকচান হৈ যায়। সেইটো কাৰণে থোপ পাতি পাতি পেলাই দানাটো দিব লাগে, তেতিয়া আপোনাৰ পোৱালিটোৱে দানাটো আপোনাৰ লেতেৰা নকৰে। চগুনা কোম্পানীয়ে ৱাটাৰ চেনিটাইজাৰ হিচাপত ব্যৱহাৰ কৰিব দিয়ে, পাৰ্ট এ পাৰ্ট বি বুলি আছে মেডিচিন, সেই মেডিচিন দুটা আপোনাৰ ইউজ কৰিবলৈ দিয়ে পানী চাফা কৰিবৰ কাৰণে। আৰু এই মেডিচিনকেইটা ডিছইনফেক্টেড হিচাপতো আপোনালোকে ইউজ কৰিব পাৰে, আপোনালোকে স্প্ৰে কৰিব পাৰে, ফাৰ্মলৈকে ফাৰ্মখনৰ বাহিৰত আপোনালোকে মাৰিব পাৰে। বাহিৰত যদি স্প্ৰেটো কৰি থাকে তেতিয়া বেক্টেৰিয়া ভাইৰেলবিলাক আপোনাৰ যিবিলাক আপোনাৰ আহি থাকে বতাহত কিছুমান, এইবিলাক আপোনাৰ ক্লিন হৈ থাকিব, সেইকাৰণে স্প্ৰেটো কৰি থাকিব লাগে। কিন্তু পোৱালিটোক স্প্ৰে কৰিব হ'লে আপোনালোকে 10-12 দিনৰ পিছতহে আপোনালোকে পাৰিব, তাৰ আগত যদি স্প্ৰে কৰি দিব পোৱালিটো আপোনাৰ চক খাই যাব, চক খাই গ'লে পোৱালিটো আপোনাৰ প্ৰব্লেম আহি যাব। সেইটো কাৰণে 10-12 দিনৰ পিছৰ পৰা পোৱালিটো গাত স্প্ৰে কৰিব লাগে, তাৰ আগত স্প্ৰে কৰিব নালাগে। আৰু স্প্ৰে কৰা মেডিচিন আৰু বেলেগ আছে মেডিচিন পোৱা যায়, সেইবোৰ আপোনালোকক কৈ দিছোঁ, B904 মাৰিব পাৰে, হৰ্চেলিন মাৰিব পাৰে, পিচাইট মাৰিব পাৰে, আৰু বিভিন্ন ধৰণৰ পোৱা যায়। এইবিলাক মেডিচিন আপোনালোকে ডিছইনফেক্টেড হিচাপত আপোনালোকে ইউজ কৰিব পাৰে, যোনবিলাক বেক্টেৰিয়া ভাইৰেল ফাৰ্মত হয় সেইবিলাক আপোনাৰ ক্লিন হৈ থাকিব। পোৱালি অৱস্থাত আপোনালোকে স্প্ৰে কৰিব হ'লে 10 দিনৰ পিছত কৰিব আৰু দিনৰ পৰিষদ কৰিব, যেতিয়া ৰ'দটো দিব তেতিয়া আপোনালোকে গাত ডিছইনফেক্টেড স্প্ৰেবিলাক কৰিব, তাৰ আগত আপোনালোকে নকৰিব। তাৰ আগত আপোনালোকে ফাৰ্মখনৰ বাহিৰত মাৰিব, ওপৰৰ এইবিলাক আপোনালোকে দেখা পাইছে চিলিং টিলিং এইবিলাকত মাৰিব, কিন্তু পোৱালিবিলাকৰ গাত পৰিব নিদিব। তেতিয়া আপোনাৰ কি হ'ব, বেক্টেৰিয়া ভাইৰেলবিলাক যোনবিলাক আপোনাৰ আহি থাকে বতাহতো আহে কিছুমান আপোনাৰ লাইন চুপাৰভাইজাৰ ইখন ফাৰ্মৰ পৰা ইখন ফাৰ্মলৈ আপোনাৰ ভিজিট হৈ থাকে, তেখেতলোকৰ গাটো লাগি গুচি আহে। সেইটো কাৰণে ডিছইনফেক্টেড স্প্ৰেবিলাক কৰি থাকিব লাগে, তেতিয়া বেক্টেৰিয়া ভাইৰেলবিলাক আপোনাৰ ক্লিন হৈ থাকিব, তেতিয়া মুৰ্গীটো আপোনাৰ কি হ'ব, বেমাৰ আজাৰ পৰা আপোনালোকে বচাই ৰাখিব পাৰিব। পোৱালিটোক আপোনালোকে কুহুমীয়া গৰম পানী কৰি পেলাই খুৱাব লাগে। আৰু দাদাই কিমান দিনলৈকে কুহুমীয়া গৰম পানী কৰি খুৱায় সেইটো এতিয়া মই সুধিম, কিমান দিনলৈকে আপুনি কুহুমীয়া গৰম পানী কৰি খুৱায়? কুহুমীয়া গৰম পানী মই প্ৰায় 10 দিনমানলৈকে খুৱাওঁ। 10 দিনলৈকে কুহুমীয়া গৰম পানী খুৱায়। কুহুমীয়া গৰম পানীটো খোৱালে কি হয়, পোৱালিটোৱে পানীটো বেছিকৈ ইনটেক কৰিব, আৰু যিমানবিলাক বেমাৰ আজাৰ হয় আপোনাৰ পানীৰ পৰাই হয়। পানীটো আপোনালোকে যদি গৰম কৰি পেলাই ঠাণ্ডা কৰি দিয়ে তেতিয়া বেমাৰ আজাৰটো পোৱালিটো আপোনাৰ কম হ'ব। আপোনালোকে দাদা মুখৰে শুনিলে, দাদাই 10 দিনলৈকে কুহুমীয়া গৰম পানী খুৱায়, পানীটো গৰম কৰি পেলাই খুৱায়। পানীটো গৰম কৰি পেলাই খোৱালে আপোনাৰ পানীটো ইনটেক কৰিব, প্লাছ আপোনাৰ পোৱালিটো আপোনাৰ বেমাৰ আজাৰৰ পৰা বহুত বাচি থাকে। আৰু পানীটো গৰম কৰি পেলাই যদি আপোনালোকে খুৱাব পাৰে তেতিয়া পানীটো বেছিকৈ খাব। উইণ্টাৰ ছিজনত আপোনালোকে যদি ঠাণ্ডা পানী দি দিব তেতিয়া পোৱালিত প্ৰব্লেম আহি যাব, পানীও নাখাব, প্লাছ আপোনাৰ চিআৰডি প্ৰব্লেম আহি যাব। সেইকাৰণে আপোনালোকে কুহুমীয়া গৰম পানী খুৱাব। আৰু পানীটো আপোনালোকে যেতিয়া বৰ্ডিং অৱস্থাত সোমাব প্ৰথম দিনাখন, আপোনালোকে কেটলি এটাত ল'ব, লৈ লৈ পেলাই আপোনালোকে ছাইডটোত ঢালি ঢালি দি থাকিলে হৈ গ'ল। যদি আপোনালোকে বেছি পানী দি দিব তেতিয়া কি হ'ব, ঠাণ্ডা হৈ যাব, ঠাণ্ডা হৈ গ'লে সিহঁতি পানীটো নাখাব। পানীটো কম কমকৈ দি থাকিব তেতিয়া পানীটো সিহঁতি অলপ কুহুমীয়া টাইপৰ পালে বেছিকৈ খাব, তেতিয়া বডি ৱেটটো পাব। ব্ৰইলাৰ পোৱালিটো সবচে ইম্পৰ্টেণ্ট বস্তু হ'ল, পানীটো বেছিকৈ যদি সৰু অৱস্থাত খুৱাব পাৰে পিছলৈ সেই অভ্যাসটো সিহঁতৰ সেনেকুৱাই হৈ যাব, পানীটো বেছিকৈ খাব। পানীটো বেছিকৈ খালে আপোনাৰ বডি গ্ৰোথটো বেছিকৈ আহিব, মানে সবচে ইম্পৰ্টেণ্ট বস্তু হ'ল আপোনাৰ ৱাটাৰ কনজামেশ্যনটো বেছিকৈ কমাব পৰাটোৱে আপোনাৰ ইম্পৰ্টেণ্ট বস্তু আপোনাৰ ব্ৰইলাৰ ফাৰ্মৰ ক্ষেত্ৰত। তেতিয়া আপোনাৰ বডি গ্ৰোথটো পোৱা যায়। আৰু ফিটটোতকৈ আপোনাৰ পানীটো বেছি খাব লাগিব, যদি ফিট আপোনাৰ 1 কেজি খাইছে পানী আপোনাৰ 2 লিটাৰ প্লাছ খাব লাগিব, তেতিয়া আপোনালোকে এফচিআৰটো ভাল কৰিব পাৰিব আৰু প্লাছ পইণ্টটো আপোনাৰ বডি ৱেটত পাব। উইণ্টাৰ ছিজনৰ বডিংটো কেনেকৈ মেনেজমেণ্ট কৰিছে সেইটো আপোনালোকক দেখালোঁ, আপোনালোকে দেখা পাইছে 2 ডে 6 টো কেনেকৈ বডিংটো মেনেজমেণ্ট কৰিছে দাদাই। আৰু ভিডিঅ'টো মই বেছি দীঘলীয়া নকৰোঁ, ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। নতুনকৈ যদি মোৰ চেনেলটোলৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আগলৈ আৰু পলিট্ৰি ৰিলেটেড ভিডিঅ' আপোনালোকে পাই থাকিব। এতিয়া ৰাখিছোঁ, থেংক ইউ, বাই বাই, থেংক ইউ ফৰ ৱাচিং।